ৰাজমহলৰ পৰা তোমাক বিচাৰি তোমাৰ ককাইদেউ আহিছে ককাইদেউ অজি তোৰ কাষলৈ তোৰ ককাইদেউ আহিছে আজিৰ পৰা তই জুইৰ মাজৰ বন্দীখাৰত সোমাই থাকিব নালাগে আজিৰ পৰা তই মুকলি আকাশত উৰি ফুৰিব পাৰিবি আৰু আমিও কৰিব পাৰিম তোৰ লগত খেল ধেমালিবোৰ ধন্যবাদ ককাদেউ তোমালোকৰ সিদ্ধান্তৰ বাবে সঁচাই বহুত সুখী হৈছিলে তোমালোকৰ সিদ্ধান্ত মই গণ নাপাওঁ এইবাৰ তোমালোকে কোন গণকৰ কথা মতে মোক বাহিৰলৈ উলিয়াব বিচাৰিছা কাৰণ এটা সময়ত গণকৰ কথা মতেই তোমোকে যি খালত তোমালোকে সোমাই থৈছিলা তোমাৰ মা দেউতা সোমাই থৈছিলে তোমালোকৰ পুত্ৰ সন্তানৰ মৃত্যু হ'ব বুলি কিন্তু নহ'ব এতিয়া আৰু মই উলিয়াই নাযাওঁ মই ইয়াতেই থাকিম আৰু ইয়াতেই মোৰ শেষ নিশ্বাস ত্যাগ কৰিমগৈ তোমালোকে ইয়াৰ পৰা যাব পৰা মই ইয়াতেই সুখী হৈ থাকিম ভৰি ৰচোন ইচ্ছা আমাৰ বৰ বেয়া কথা কল বৰ বেয়া কথা হ'ল নহয়নে বাৰু রাজকুমারী এনেকাটা সিদ্ধান্ত ললে গুটে জীবন কি জুই মাছত বন্দি খালাতে কথাবা ইয়া জানো খবা বাবা এতিয়া আৰু কি হবা ককাইকটে ৰাজকুমারীক বাহিৰলৈ উলাবা পাৰিবনে মুকলি আ পৃথিৱীখন দেখুৱাবলৈ পাৰিবনে তাৰ পিছত কি হ'ব নেকি কৰাইছ বলক বলক পনি সাং তোৰচৰত আমি খৰু হৈ হাজিৰ কৰিছো মানিছ মানা ঢুকাই থাকিম বুলি ভয় খাইছিলে যাৰ বাবে গণকে কোৱা হতে তোক তেনেকুৱাকে থলে কিন্তু এতিয়া আমি কোনো গণকৰ কথা শুনি তোক উলিয়াই দিবলৈ অহা নাই আমি নিজে সিদ্ধান্ত লৈছো তই এতিয়া বাহিৰৰ পৃথিৱীখন চাব লাগিব তোক দেখুৱাম আমি যি হয় হব গৈ পিছত

ৰাজকুমাৰী সঁচাই দেখি আছা এইবোৰ মিছা হবনে এয়া আমাৰ বাহিৰৰ পৃথিৱীখন যিখন আজিলৈকে তুমি দেখিবলৈ পোৱা নাছিলা সৰুতে দেখিছিলা কিন্তু হয়তো মনত নাই এতিয়া তুমি ইয়াত সুন্দৰকৈ মুকলি আকাশৰ তলত উৰি ফুৰিব পাৰিবা এই চৰাই চিৰিকটিৰ লগত আৰু এতিয়া তোমাৰ কোনজনী চৰাই ভাল লাগিছে কোৱাচোন আচ্ছা তাৰমানে তোমাৰ বগা বস্তুবোৰ ভাল লাগে মানে সৌটো বগলী চৰাই বুলি কয় বগলি ছাই রামলাল কোকাই বোলা বোলা রাজকুমার কোকাইরে হটো উছলে যাও মো রাজকুমার কোকাইরে লগে তেতিয়া বহুত আছে বোলা বোলা নামটো খুদিবা কোকাই কথা এনেকে খৰদৰ কৰ গলছ কি কি এনেকে বগলী ৰাজকুমাৰ নাথাকে নহয় সিহঁতৰে মতামাইকী চৰাই থাকে আৰু সিহঁতে সিহঁতে মানুহৰ লগত যদি বেলেগ কাৰোবাক ভাল লাগিছে তেতিয়াহলে কোৱা ৰাজকুমাৰ ককাইদেউ তোমাক আনি দিব কিন্তু সেইবোৰ তুমি ভুল নব কিবা এ আবার হবলৈ দিব না রাজকুমার কোকাইকതെ बोलाछम बोलाछ কি হয়ক বিয়া হলে আমি তো খাব যাব লাগিব নাই ঠিকবা বলক बोला सांगे या তুমি চিন্তা কই থকিলে মোর ভাল লাগে মই রামলাল কোকাইরে পঠাইছ কি খবর এনে সাউছ পিছত কিবাটা হিদন্ত লমগে না জানু ভাই কি মা দেউতা জবা পিসতে এ রাজমহলৰ দায়িত্ব ওপৰতে পৰিছে মই জানো তাই মোক সহায় কৰক কি এতিয়া মই কি কৰো কছেন ইমান ডাঙৰ হিদন্ত ভনী ভাইবনৰ কথা আছে ফনিয়ে বগলিটো ভাল দেখিছে বগা দেখিছে তাৰ বাবে তাই বগলি ৰাজকুমাৰৰ কথা কৈছে কিন্তু বগলি ৰাজকুমাৰ আমি বিচাৰি পাওঁ ক'ত আৰু কেনেকৈ জানো চৰাই ৰাজকুমাৰ মানুহৰ ৰাজকুমাৰ ক'ত পাম যে আমি বিচাৰি পেলাই ৰাজকুমাৰ ৰামলাল কুকাৰে আপুনি আহিলে কি খবৰ পালে তাত এতিয়া মানুহবোৰ আছে নে সেইখন দেখি এতিয়া বাচি আছে নে ৰামলাল কুকাৰে কওকচোন কি খবৰ পালে ৰামলাল কুকাৰে খবৰ পালে নে তুমি খবৰ ল'লা নে ধৈৰ্য ধৰা ৰাজকুমাৰ ধৈৰ্য ধৰা সকলো খবৰ কৰিলো আমাৰো খবৰ কৰা মতে জানিলো যে এখন হেনো বগলী ৰাজ্য আছে আৰু সেই বগলী ৰাজ্যত এজন ৰজা আছে যাৰ নাম বগলী ৰজা এতিয়া আমি তালৈকে গৈ খবৰ কৰিব লাগিব সেই ৰজাজন বিবাহ পাশত আৱদ্ধ হৈছে নাই যদি আৱদ্ধ হোৱা নাই আমাৰ ভনী মানে ৰাজকুমাৰীক সেই বগলী ৰজাজনৰ লগতে বিয়া দিব লাগিব কাৰণ চৰাইৰ লগত বিয়া দিয়াটো সম্ভৱ নহ'ব

Kita lihat kemarin bisa, kita lihat bisa kan? Ini kami sama lagi.